দুহেজাৰ চৌবিছ বৰ্ষৰ আজি জন্মাষ্টমী হিন্দু ধর্মৰ লোকসকলে প্রতি বছৰে ভগৱান শ্ৰীকৃষ্ণৰ জন্মৰ এই দিনটোক জন্মাষ্টমী হিচাপে পালন কৰি আহিছে আজিৰ এই জন্মাষ্টমী কিমান সময়ৰ পৰা আৰম্ভ হ'ব আৰু কিমান সময়ত শেষ হ'ব শ্ৰীকৃষ্ণ পূজনৰ শুভ সময় কেতিয়া আদি বিতংভাৱে জানিবলৈ আমাৰ এই ভিডিঅ'টো আপুনি শেষলৈকে চাব বুলি আশা ৰাখিলোঁ লগতে এটি অনুৰোধ যদি প্ৰথমবাৰৰ বাবে আপুনি আমাৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহলে শ্ৰীকৃষ্ণৰ উপজা দিনটোত ভক্তসকলে শ্ৰীকৃষ্ণক পূজা অৰ্চনা কৰাৰ উপৰিও বহুসকল ভক্ত উপবাসে থাকে ভগৱান শ্ৰীকৃষ্ণৰ ভক্তসকলে অধীৰ অপেক্ষাৰে ৰৈ থকা আজিৰ এই জন্মাষ্টমীৰ শুভ সময় আৰম্ভ হৈছে অৰ্থাৎ ছাব্বিশ আগষ্ট সোমবাৰে পুৱা তিনি বাজি ঊনচল্লিছ মিনিটৰ পৰা আনহাতে ই অন্ত পৰিব কাইলৈ অৰ্থাৎ সাতাইছ আগষ্ট মঙ্গলবাৰে নিশা দুই বাজি ঊনৈছ মিনিটত শাস্ত্ৰজ্ঞসকলে নিৰ্ধাৰণ কৰা জন্মাষ্টমীৰ শ্ৰীকৃষ্ণ পূজনৰ শুভ সময় আজি পুৱা বাৰ বজাৰ পৰা বাৰ বাজি চৌৰাল্লিছ মিনিটলৈ